नमस्कार, मोर नाम निश्चय जाने आपनालोके मोर चेनेल गले आपनाले गम पाबो। मोर चेनेल तो नाम होइसे यो यो एडवाइजर। मय दुबाई थाको, दुबाई साकरी करू, किन्तु मोर ओरिजिनल घर अखमर गुवालपारा आरु लाहेके गुवाहाटी बाखिन्दा होइ गइसु। सो जेतियाय मय लिभ जाउ তেতিয়াই মোৰ ফ্ৰেণ্ডবিলাকে মোক কুৱেশ্যন কৰে যে তুমি ডুবাই কেনেকৈ গৈ পালা, কি কৰিলা, ক'ত এপ্লাই কৰিলা, কেনেকৈ চাকৰি পালা। চবৰ এটাই কুৱেশ্যন, ৰিলেটিভছবিলাকৰ একেই কুৱেশ্যন, দাদা বাইদেউসকলৰ একেই কুৱেশ্যন, যেতিয়াই লিভ যে চবৰ এটাই কুৱেশ্যন, তুমি কেনেকৈ ডুবাই গৈ পালা। আনকি এতিয়াও মই মেছেজ পাই থাকোঁ হোৱাটছএপত, মেছেঞ্জাৰত, আমিও ডুবাই যাব বিচাৰিছোঁ, কি কৰিব লাগে, কি কৰিব নালাগে, কেনেকৈ যাব পাৰি, প্লিজ আমাকো হেল্প কৰা। সবেই অকল হেল্প বিচাৰি আছে ডুবাইত অহাৰ কাৰণে। এতিয়া মই যিমানখিনি পাৰোঁ তেওঁলোকক মই হোৱাটছএপত মেছেজ কৰোঁ, ফেচবুকত মই ৰিপ্লাই কৰোঁ, কিন্তু এয়া ভাবিছোঁ যে এটা ভিডিঅ'ই বনাই দিওঁ, কাৰণ ইউটিউবত মোৰ এছামিছত ভিডিঅ' নাই। এছামিছ লেংগুৱেজত মেক্সিমাম ভিডিঅ' মোৰ হিন্দী আৰু ইংলিছ লেংগুৱেজত আছে। চ' মই ভাবিলোঁ অকণমান অসমীয়া মানুহখিনি হেল্প হৈ যাব, মোৰ ফ্ৰেণ্ডখিনি হেল্প হৈ যাব, বা যিখিনি মানুহে কুৱেশ্যন কৰে সিহঁতৰ অকণমান হেল্প হৈ যাব। চ' অসমীয়াতে অলপ বনাই দিওঁ এটা ভিডিঅ', চাওঁ কিমানখিনি লাইক আহে, কিমানখিনি ভিউজ আহে আৰু কিমান ছাবস্ক্রাইবাৰ বাঢ়ে। যদি সঁচাকৈ মই লাইক পাওঁ বা আপোনালোকে যদি ভালকৈ চাই ভিডিঅ'টো, আপোনালোকে যদি ছাবস্ক্রাইব কৰে, তেতিয়াহ'লে মই ইয়াৰ পিছৰ পৰা মাজে মাজে অসমীয়া লেংগুৱেজতো ভিডিঅ' বনাম আপোনালোকৰ সুবিধাৰ কাৰণে। ডুবাইত কি কি হয়, ডুবাইত কি কি নহয়, কেনেকৈ ভিজা এপ্লাই কৰিব পাৰি, কেনেকৈ কি কৰিব পাৰি, সেই বিষয়ে মই অসমীয়া বনাম। অকল ডুবাই বুলি নহয়, মোৰ যিটো মেইন মটিভ গেজেটৰ ওপৰত, ইলেক্ট্ৰনিক্সৰ ওপৰত, চিষ্টেমৰ ওপৰত, কম্পিউটাৰৰ ওপৰত, টেকন'লজিৰ ওপৰত, সেইবিলাকৰ বিষয়েও মই অসমীয়াতে লেংগুৱেজতো ভিডিঅ' বনাম আপোনালোকৰ কাৰণে, যাতে আপোনালোকৰ হেল্প হয়। কাৰণ যিহেতু মই অসমীয়া, অসমীয়া যিটো তেজ আছে গাত, মই সদায় বিচাৰোঁ অসমীয়া মানুহখিনি হেল্প হওক। কাৰণ বাহিৰত দেখিছোঁ বহুত, দিল্লী বুলি কওক, মুম্বাই বুলি কওক, কেৰেলা বুলি কওক, চবৰে এটা ইউনিটি থাকে, আমাৰ অসমীয়া মানুহ বহুত কম আছে বাহিৰত। গতিকে মই সদায় এটা ইচ্ছা, অসমীয়া মানুহখিনিক সহায় কৰিবৰ কাৰণে কেনেকৈ সিহঁতক আগবঢ়াই লৈ আহিব পাৰি। মই বেছি কথা নকওঁ আৰু, কাৰণ বেছি দীঘলীয়াকৈ কথা ক'বলৈ গ'লে মই যিটো মেইন টপিকছ, সেই টপিকছটো আপোনালোকে বুজি নাপাব। চ' আজি মই এই ভিডিঅ'টো বনাই আছোঁ আপোনালোকৰ কাৰণে, যিবিলাক মানুহে ডুবাইত আহি চাকৰি কৰিব বিচাৰিছে, ডুবাইত আহি কাম কৰিব বিচাৰিছে, তেওঁলোকে কেনেকৈ এপ্লাই কৰিব লাগিব, কি কি টিপছ ফ'ল' কৰিব লাগিব, সেই বিষয়ে মই জনাব বিচাৰিছোঁ। ফাৰ্ষ্ট অফ অল, ডুবাইত চাকৰি কৰিব বিচাৰিলে বা ডুবাইত কাম কৰিব বিচাৰিলে আপোনাৰ দুই ধৰণৰ অপশ্যন আছে। ফাৰ্ষ্ট হৈছে অনলাইন, ছেকেণ্ড হৈছে অফলাইন। অনলাইন মিনছ আপুনি ইণ্টাৰনেটত চেক কৰিব লাগিব কোন কোন কোম্পানীত কি কি চাকৰি ওলাইছে, আপোনাৰ যি স্কিল আছে, আপুনি যদি ইঞ্জিনিয়াৰ হয়, আপুনি যদি ডক্টৰ হয়, আপুনি যদি লয়াৰ হয়, বা আপুনি যদি ড্ৰাইভাৰ হয়, বা আপুনি যদি টিচাৰ হয়, যিয়ে অকুপেশ্যন নহওক কিয় আপোনাৰ, আপুনি যিয়ে কাম কৰে নহওক কিয় ইণ্ডিয়াত, বা আপুনি যদি ষ্টুডেণ্টো হয়, নতুনকৈ পাছ কৰিছে ইঞ্জিনিয়াৰিং, নতুনকৈ আপুনি কমপ্লিট কৰিছে কিবা এটা কৰ্চ, এম বি এ বা হোটেল মেনেজমেণ্ট, মানে যিয়ে আপোনাৰ অকুপেশ্যন হওক বা যি স্কিল হওক, যিটো আপোনাৰ ভিতৰৰ এবিলিটি আছে, যিটো এলিজিবিলিটি আছে, তাৰ ওপৰত যদি আপুনি চাকৰি বিচাৰিব খুজিছে, ডুবাইত চাকৰি কৰিব খুজিছে, আপুনি ইণ্টাৰনেটত সেইটো চাৰ্চ কৰক। মই এটা এক্সাম্পল দিছোঁ, চাপ'জ টিচাৰ এজনে চাকৰি বিচাৰি গৈছে ডুবাইত, তেতিয়া গুগলত টাইপ কৰক যে হাউ টু ফাইণ্ড টিচাৰ জব ইন ডুবাই, তেতিয়াহ'লে আপোনাৰ চব টিচাৰৰ কি কি জব ওলাইছে চব আপোনাৰ নেটত আহি যাব। সেই হিচাপে গৈ গৈ পিনি স্কুলবিলাকৰ নাম আহিব, কলেজবিলাকৰ নাম আহিব, ইনষ্টিটিউটবিলাকৰ নাম আহিব, সেইবিলাকত গৈ গৈ আপুনি ভিতৰত সোমাই গৈ তাতে কেৰিয়াৰ ছাইট থাকিব, সেই কেৰিয়াৰত গৈ পিনি আপুনি এপ্লাই কৰক, আপোনাৰ ৰিজিউমখন তাত ছাবমিট কৰি দিয়ক, আপোনাৰ ডিটেইলছো ছাবমিট কৰি দিয়ক। তেতিয়া যেতিয়া তেওঁলোকৰ ৰিকুৱাৰমেণ্ট হ'ব, তেওঁলোকে আপোনাক কণ্টেক্ট কৰিব, থ্ৰু ইমেইল হওক বা থ্ৰু কলে হওক কণ্টেক্ট কৰিব। তাৰপিছত তেওঁলোকে নিজে ক'ব আপোনাক যে আপোনাক ইণ্টাৰভিউ কি হিচাপে লোৱা হ'ব, কাৰণ তেওঁলোকে ইণ্টাৰভিউ কাৰণে আপোনাক ইয়াত ডুবাইত মাতি নিদিয়ে, হয়তো আপোনাক দিল্লীত বা মুম্বাইত মাতিব পাৰে, বা অনলাইনো হ'ব পাৰে। আজিকালি আপোনাৰ হোৱাটছএপ মেছেঞ্জাৰৰ কল আছে, আজিকালি আপোনাৰ ফেচবুক মেছেঞ্জাৰ ভিডিঅ' কলিং আছে, স্কাইপ ইণ্টাৰভিউ আছে, আপোনাৰ বহুত ধৰণৰ ভিডিঅ' কলিঙৰ ফেচিলিটি আছে য'ত আপুনি বহি পিনে, ঘৰত বহি পিনে ইণ্টাৰভিউ দিব পাৰে। এইটো হৈছে আপোনাৰ অনলাইন ছিষ্টেম। গতিকে যাৰ যেনেকুৱা স্কিল, যাৰ যেনেকুৱা এবিলিটি, তাৰ ওপৰত আপুনি গুগলত চাৰ্চ মাৰক। চাৰ্চ মাৰিলে কি হ'ব, কোম্পানীবিলাক ওলাই আহিব, কোম্পানীবিলাক ওলাই আহিব, স্কুলবিলাক ওলাই আহিব য'ত আপুনি এপ্লাই কৰিব বিচাৰিছে। আৰু সেই হিচাপে আপুনি সেই ছাইটত সোমাই পিনে, সেই তাৰ যিটো কেৰিয়াৰ ছাইট আছে, কেৰিয়াৰত আপুনি নামটো ৰেজিষ্টাৰ কৰিব লাগিব।
এইটো হৈছে অনলাইন উপায়। এইটোত অকণমান আপোনাৰ টাইম লাগিব পাৰে, হয়তো আপোনাৰ ছমাহো লাগিব পাৰে, হয়তো আপুনি এক বছৰো লাগিব পাৰে, হয়তো তিনি বছৰো লাগিব পাৰে, হয়তো পাঁচ বছৰো লাগিব পাৰে। ছেইম ছিষ্টেমটো মই ফ'ল' কৰিছিলোঁ। মই যেতিয়া আগতে গুৱাহাটীত চাকৰি কৰি আছিলোঁ, ময়ো আপোনাৰ ছেইম অনলাইন এপ্লাই কৰিছোঁ। সদায় মোৰ কল আহে, মোক মাতি দিল্লী মাতে, মুম্বাই মাতে, কিন্তু মই যোৱা নাই, কাৰণ মোৰ তেতিয়া ফাইনেন্সিয়েল ইমান ষ্ট্ৰং নাছিলে। আৰু মই যাম ইণ্টাৰভিউ কাৰণে দিল্লী মুম্বাই, আকৌ যদি মই ছিলেকশ্যন নহয় আকৌ ঘূৰি আহিব লাগিল, পইচাখিনি এনেই গ'ল মোৰ, সেইকাৰণে মই যোৱা নাছিলোঁ। তেনেকৈ তেওঁলোকে মোক এবছৰ পিছত মাতিলে, দুবছৰ পিছত মাতিলে, লাষ্টত আফটাৰ থ্ৰী ইয়াৰ্ছ আই গট এ কল, আই গট এ মেছেজ যে মই অনলাইন ইণ্টাৰভিউ কাৰণে ৰেডি হ'ব লাগে। চ' তেওঁলোকে মোক স্কাইপ ইণ্টাৰভিউ ল'লে, স্কাইপ ভিডিঅ' ইণ্টাৰভিউ ল'লে, মই ঘৰত বহিয়ে লেপটপ খুলি পিনে ইণ্টাৰভিউ দিলোঁ, হাফ এন আৱাৰ ইণ্টাৰভিউ হ'ল আৰু মই তাত পাছ হৈ গ'লোঁ। আজি সেইকাৰণে মই ডুবাইত আহিছোঁ। তেওঁলোকে গোটেইখিনি খৰচ মোক দিছে, গুৱাহাটীৰ পৰা অহাৰ পৰা ডুবাইলৈকে এয়াৰ ফেয়াৰ ফ্ৰী, ডুবাইত আহি পিনে একমাহ মোক হোটেলত ৰাখিছে পূৰা ফ্ৰী, একমাহৰ চেলাৰী এডভান্স দিছে, মোক ঘৰ বিচাৰি দিয়াত হেল্প কৰিছে, মানে চব ফেচিলিটি তেওঁলোকৰ পৰা পাইছোঁ মই। চ' এইটো হ'ল আপোনাৰ অনলাইন। ছেকেণ্ড অপশ্যন হ'ল আপোনাৰ অফলাইন। অফলাইন মিনছ আপুনি নিজে ডুবাইত আহিব লাগিব, আপুনি প্ৰথমতে পাছপৰ্টখন বনাব লাগিব, যদি পাছপৰ্ট আছে তেতিয়াহ'লে আপোনালোকে ভিজাই এপ্লাই কৰিব লাগিব, তাৰ পৰা ইণ্ডিয়াৰ পৰাই, গুৱাহাটীৰ পৰাই বা গোৱালপাৰা বা য'ৰ পৰা নহওক কিয় আপুনি ভিজা এপ্লাই কৰিব লাগিব। ইয়াত অনলাইন ভিজা আপুনি পোৱা যায়, ট্ৰেভেল এজেঞ্চিবিলাকক গ'লে পাব বা আপুনি ইণ্টাৰনেটত চাৰ্চ কৰিলে পাব, হাউ টু এপ্লাই অনলাইন ভিজা ফৰ UAE ইউনাইটেড আৰৱ এমিৰেটছ, ভিজা এপ্লাই কৰিব লাগিব। এতিয়া আপুনি অন এৰাইভেল ভিজা নহয়, ভিজাখন এপ্লাই কৰাৰ পিছত, ভিজাখন আপুনি পোৱাৰ পিছত হে আপুনি ইয়াতে আহিব পাৰিব। আৰু এইটো হৈছে অফলাইনৰ আপোনাৰ মেথড। কিন্তু অফলাইনত আপুনি ছাপ'জ ভিজা এপ্লাই কৰিলে, ভিজাখন লৈ পিনি ডুবাইত আহিলে, এতিয়া ডুবাইত থাকিব কেইদিন, খাব কি, চলিব কি, ক'ত থাকিব, য়েছ অফক'ৰ্চ তাৰ কাৰণে আপোনাৰ পইচা লাগিল, আপোনাৰ বাজেট লাগিল, কাৰণ আপোনাৰ ভিজাখন আপুনি মিনিমাম তিনিমাহৰ ভিজা এপ্লাই কৰিব লাগিব যদি চাকৰি বিচাৰিব আহিব খুজিছে আপুনি। এতিয়া আপুনি চাকৰি বিচাৰি আহিব খুজিলে ইয়াতে একমাহৰ ভিতৰত চাকৰি পাব পাৰে, দুইমাহৰ ভিতৰতো পাব পাৰে, বা তিনিমাহৰ ভিতৰতো পাব পাৰে, বা নাপাবও পাৰে, গতিকে সেইটো আপোনাৰ ৰিস্ক। আপুনি যদি তিনিমাহৰ কাৰণে ডুবাইত আহে, মই ভিজাৰ পইচাটো বাদ দিছোঁ, আপুনি আহি পিনি থাকিব লাগিল, যদি থাকে আপুনি ডাইৰেক্টো আপুনি ঘৰ ল'ব নোৱাৰে ইয়াতে, এটা বেড স্পেচ বুলি কয়, মানে আমাৰ যেনেকৈ গুৱাহাটীত আছে পেইং গেষ্ট বা বয়জ হোষ্টেল, ঠিক এনেকৈ ইয়াতে বয়জ হোষ্টেল আছে, পেইং গেষ্ট নাই, বয়জ হোষ্টেল আছে, মানে কিন্তু আপুনি ভাত চাহ আপোনাৰ বনাই নিদিয়ে, কিছুমান আছে তথাপি এনেকৈ বাহিৰৰ পৰা বা ওচৰতে ৰেষ্টুৰেণ্ট খাব পাৰিব, কিন্তু ভাত চাহ নিজে বনাব লাগিব, যদি বনাব পাৰোঁ ঠিকে, বনাব নোৱাৰিলে বাহিৰৰ পৰা খাব লাগিব, হোটেলৰ পৰা খাব লাগিব। গতিকে সেই বেড স্পেচ বাহিৰে হোষ্টেল থাকিবলৈ হ'লে মিনিমাম আপোনাৰ মান্থলি ৰেণ্ট, মিনিমাম মই কৈছোঁ, যদি ভালকৈ থাকিব লাগে আপুনি 800 dirham মানে এৰাউণ্ড আপোনাৰ কিমান হ'ব, অলমষ্ট 12-13,000 টকামান হ'ব ইণ্ডিয়ান কাৰেঞ্চিত, ঠিক আছে। তো 12,000 টকা যদি একমাহত দিব লাগে, তিনিমাহত আপুনি কিমান দিব লাগিব, 36,000। খোৱা লোৱাৰ কাৰণে আপুনি একমাহত ধৰক আপোনাৰ 5,000 টকা, 5,000 টকা হ'লে তিনিমাহত আপোনাৰ 15,000 টকা, চ' অলমষ্ট 50,000 আপোনাৰ থকা আৰু খোৱাৰ কাৰণে লাগিল। প্লাছ আপুনিতো দুটা বস্তু আপুনি কিনিব লাগতিয়াল, যিখিনি এচেঞ্চিয়েল ব্ৰাছ ট্ৰাছ দাড়ি কাটা শ্বেভিং কিট চিট যিবিলাক আছে, সেইবিলাকত মিনিমাম 20,000 টকা ধৰক, গতিকে 70-80,000 টকা, মানে 1,00,000 টকা ধৰি লওক, মানে অহা যোৱা খৰচ আছে, এয়াৰফেয়াৰ আছে, এয়াৰফেয়াৰত আপোনাৰ মোটামুটি যদি আপুনি কম দামী বা বাজেট এয়াৰলাইন্সত যদি আহে, যেনেকৈ ইণ্ডিগ' এয়াৰলাইন্স, স্পাইচ জেট, এই দুখন এয়াৰলাইন্স আহে, ভাল কানেকশ্যন, গুৱাহাটীৰ পৰা ধুনীয়া কানেকশ্যন আছে, সেইবিলাকত আহিলে অলমষ্ট আপোনাৰ আপ এণ্ড ডাউন 30,000 টকাত পাই যাব, খালি দুমাহমান আৰু কাটিব, 30,000 টকাত পাই যাব আপুনি আপ এণ্ড ডাউন ইণ্ডিয়ান কাৰেঞ্চি। আৰু যদি এমিৰেটছত আহে ভাল, যদি বহি কাৰণে আৰামছে খাই পিন্ধি আহিব খুজিছে, চিনেমা চাইছে, টিভি চাই আহিব খুজে, তেতিয়াহ'লে আপ এণ্ড ডাউন মোটামুটি আপোনাৰ 50,000 টকা যাব। গতিকে এয়াৰফেয়াৰ মই 30,000 টকাই ধৰিছোঁ, এয়াৰফেয়াৰ 30,000 টকা আৰু আপোনাৰ ধৰি লওক ইয়াতে থকা মেলা খোৱা তিনিমাহৰ কাৰণে 50,000 টকা, মোটামুটি 80,000 টকা গ'ল, মানে 1,00,000 টকা এটা আপোনালোক থাকিব লাগিব যদি আপুনি ৰিস্ক ল'ব বিচাৰিছে। 1,00,000 টকা লগত লৈ আহি পিনি আপুনি ডুবাইত আহিব লাগিব, ডুবাইত আহিলে তেতিয়া আপুনি অফলাইনত আপুনি চাকৰিবিলাক বিচাৰিব পাৰিব। সেইটো হৈছে আপোনাৰ অফলাইন ছিষ্টেম। এটা আহি পিনে আপুনি মোক কণ্টেক্ট কৰিব পাৰে, মই যদি থাকোঁ, মই ডেছক্ৰিপশ্যনত মোৰ ফোন নাম্বাৰ দিয়া আছে, আপুনি মোক হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে, বা যদি কিবা আপুনি সুধিব লগা আছে কমেণ্ট বক্স আছে, কমেণ্ট বক্সত আপোনালোকে মোক সুধিব পাৰে। চ' ইয়াতে অহাৰ পিছত আপোনালোকে বেড স্পেচ বিচাৰিব পাৰে, যেনেকুৱা বয়স হোষ্টেল বিচাৰিব পাৰে, বা আপুনি ইণ্ডিয়াত থাকিও বিচাৰিব পাৰে, চব ইণ্টাৰনেটত আজিকালি ডুবিজল বুলি এটা আপোনাৰ এপ্লিকেশ্যন আছে, গুগল বা আপোনাৰ প্লে ষ্টোৰত গ'লে
ডুবিজুল বুলি এটা আপোনাৰ এপছ আছে, এটা ডাউনলোড কৰি ল'ব। ইণ্ডিয়াত থাকিও আপুনি ঘৰ বিচাৰিব পাৰে, বেড স্পেচ মানে বয়সটো বিচাৰিব পাৰে। আপুনি সেই হিচাপে আপুনি মালিকক মেইল কৰক বা ফোন কৰক বা এছ এম এছ দিয়ক বা হোৱাটছএপত কণ্টেক্ট কৰক যে মই অমুক তাৰিখে মই গৈ আছোঁ, গতিকে আপুনি প্লিজ মোৰ কাৰণে এটা বেড স্পেচ ৰাখি থ'ব, বিচনাখন ৰাখি থ'ব। সেই হিচাপে সিহঁতে আপোনাৰ বস্তুখিনি ৰাখি থ'ব, সেনেকৈ আপুনি আহিব পাৰে। দুটা হৈছে ছিষ্টেম। চাই লওক যদি আপোনালোকৰ টকা আছে আপোনালোকে আহিব পাৰে। বহুত মানুহ আহে অসমৰ পৰা বুলি নহয়, অল অভাৰ ৱৰ্ল্ডৰ পৰা মানুহ আহে। শ্ৰীলংকাৰ পৰা আহে, পাকিস্তানৰ পৰা আহে, ইজিপ্তৰ পৰা আহে, ইউৰোপৰ পৰা আহে। ডেইলি আপোনাৰ 20-30,000 মানুহ আহে আপোনাৰ ডুবাইত অফলাইনৰ, মানে আপোনাৰ টকা লৈ পিনে আহে, ভিজা লৈ পিনে আহে, আহি পিনে ইয়াতে বেড স্পেচ থাকি পিনে চাকৰি বিচাৰে। তাৰে ভিতৰত 50% ছাকচেছ হয়, চাকৰি পায়, 50% চাকৰি নাপায়, গুচি যায়। গতিকে সেইটো আপোনাৰ ৰিস্কৰ ওপৰত কথা। আপোনাৰ যদি মানি আছে, পইচা আছে, আপুনি আহক, আহি পিনে আপুনি যদি ৱেইট কৰিব নিবিচাৰে, কাৰণ অনলাইন এপ্লাই কৰিলে আপোনাৰ লাখৰ ওপৰত কথা আৰু আপোনাৰ ৰিকুৱাৰমেণ্টৰ ওপৰত কথা। কাৰণ অনলাইন এপ্লাই আপোনাৰ সেই আপোনাৰ যোনে ল'ব, যি হোটেলে হওক বা স্কুলে হওক বা কোম্পানী হওক, সেইবিলাকৰ ৰিকুৱাৰমেণ্ট থাকিব লাগিব, তেতিয়াহে আপোনাৰ ল'ব। গতিকে হয়তো আপুনি 1 বছৰ বা 2 বছৰ বা 3 বছৰ বা 5 বছৰো ৱেইট কৰিব লগা হ'ব পাৰে। আৰু যদি আপুনি ৱেইট কৰিব ইচ্ছা নাই, আপুনি যদি ভাবিছে যে মই একবাৰ লাভটো আজমাই চাওঁ, মোৰ পইচা আছে, টকা টেনশ্যন নাই, তেতিয়া আহক। আপুনি সেই 1 লাখ টকা আপুনি লটাৰী খেলাৰ নিচিনাকৈ আহক, এখন লটাৰী কিনা কানিলেও আপোনাৰ 1 লাখ টকা খৰচ হ'ব ভালকৈ যদি লটাৰী এখন কাটিব খোজে। আহক, আপুনি 1 লাখ টকা আছে যদি এটলিষ্ট ডুবাইখনো দেখা হৈ যাব আপোনাৰ। 3 মাহত আপুনি চাকৰি পাল লাগে নাপাল, এটলিষ্ট ডুবাইখন চাব পাৰিলে, পুৰা ডুবাইখন ঘূৰিলে, এক্সপিৰিয়েঞ্চ হ'ল, ইণ্টাৰভিউ দুই এটা ফেচ কৰিলে, এটাও এক্সপিৰিয়েঞ্চ হ'ল। এব্ৰড আপুনি ইণ্টাৰভিউ ফেচ কৰিছে, তাকে ডাঙৰতে কি আৰু। ইণ্ডিয়াত হয়তো আপুনি বহুত ইণ্টাৰভিউ দিব পাৰে, অসমত হয়তো আপুনি বহুত ইণ্টাৰভিউ দিব পাৰে, কিন্তু ডুবাইত ইণ্টাৰভিউ দি চাওক কেনেকুৱা ইণ্টাৰভিউ হয়, কেনেকুৱা ধৰণৰ ফেচিলিটিবিলাক হয়, কেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক সোধে, সেইটো এটা এক্সপিৰিয়েঞ্চ হ'ব। গতিকে যদি পইচা আছে আপোনালোকে আহক, আহি পিনে আপোনালোকে ইয়াতে বিচাৰক চাকৰি। এনেকুৱা নহয় যে নাপায় মানুহ, মইতো ক'লোৱে আপোনাক, হাজাৰ হাজাৰ মানুহ আহি আছে ডেইলি আৰু চাকৰি বিচাৰি আছে আৰু পায়ো আছে ইয়াতে, ঠিক আছে। চ' সেই এইটো আহিছে ছিষ্টেম আপোনাৰ। কিন্তু আৰু এটা কথা মই আপোনাক ক'ব বিচাৰিছোঁ, এটা মানে জাষ্ট ৱাৰ্নিং টাইপত দি আছোঁ, যিহেতু আমি অসমীয়া মানুহ, মই নিবিচাৰোঁ কাকো আপোনাৰ বিপদত পৰক বুলি। আপোনালোকে হয়তো কিছুমান মানুহৰ পৰা ডুবাই ইমেইল পাব পাৰে যে আহক আপোনাৰ চাকৰি ফিক্স হৈ যাব, আহক আপোনাৰ চাকৰি অমুক হৈ যাব, আপোনাৰ ভিজাখন হৈ যাব, কিন্তু তাৰ আগতে আপোনালোকে আমাক 50,000 টকা দিব লাগিব বা 1 লাখ টকা দিব লাগিব। বন্ধুসকল, মই এটা কথা ক'ব বিচাৰিছোঁ, সদায় এটা কথা মাথাত ৰাখি চলিব আপোনালোকে, পৃথিৱীত যিমান ডাঙৰ কোম্পানী নহওক বা যিমান সৰু কোম্পানী নহওক, যদি সিহঁতে ইষ্টাব্লিছড হয়, লিমিটেড কোম্পানী যদি হয়, প্ৰাইভেট লিমিটেড বা ভাল ৰেপুটেড কোম্পানী যদি হয়, সিহঁতে যেতিয়া ইণ্টাৰভিউ লয় বা কেণ্ডিডেট হায়াৰ কৰে, 1 টকাও সিহঁতে কেণ্ডিডেটৰ পৰা নিবিচাৰে। লাগে সেইটো চাকৰি ইণ্ডিয়াতে হওক, লাগে গুৱাহাটীতে হওক, লাগে আমেৰিকাতে হওক, লাগে ডুবাইতে হওক, 1 টকাও কেণ্ডিডেটৰ পৰা নিবিচাৰে। কাৰণ সিহঁতৰ ৰেপুটেশ্যনৰ কথা আছে, এজন কেণ্ডিডেটৰ পৰা যদি সিহঁতে টকা লয় আৰু সেই কেণ্ডিডেট যদি ইন ফিউচাৰত চবকে কৈ দিয়ে যে মই টকা দি পিনে চাকৰিটো লৈছোঁ, তেতিয়াহ'লে সেই কোম্পানীৰ ৰেপুটেশ্যনটো চব শেষ হৈ যাব, প্লাছ ডাঙৰ কেছ হৈ যাব, আপোনালোকে কেছ কৰি দিবও পাৰিব। গতিকে সেনেকুৱা ৰিস্ক কোনেও নলয়, এটা ষ্টাফ হায়াৰ কৰাৰ কাৰণে অলপ পইচাৰ কাৰণে সিহঁতে ইমান ডাঙৰ ৰিস্ক নলয়। গতিকে আপোনালোকে যদি কিছুমানে ইমেইল পাইছে বা যদি পাবও পাৰে, কাৰণ আপোনালোকে যেতিয়া অনলাইন বিচাৰিব, হয়তো আপোনাৰ মানুহ যিবিলাক আপোনাৰ হেকাৰ্ছ আছে বা যিবিলাক ফ্ৰড কোম্পানী আছে, সিহঁতে গম পাই যাব যে আপোনালোকে ডুবাইত চাকৰি বিচাৰি আছে, তেতিয়ালৈকে আপোনালোকৰ ইমেইল আইডিটো হেক কৰিব পাৰে, আপোনালোকক কিছুমান মেইল পঠিয়াব পাৰে যে অঁ আমি চাকৰি দিওঁ, কিন্তু তাৰ আগতে আমি আপোনাৰ ভিজাখন ৰেডি কৰিব লাগিব। ভিজা ৰেডি কৰাৰ কাৰণে আমাক 50,000 টকা লাগিব বা 1 লাখ টকা লাগিব, সেইখিনি আগতে আমি আপুনি আমাক বেংকত জমা দিয়ক, তাৰপিছত আমি আপোনাৰ ভিজা বনাই দিম আৰু আপোনাৰ চাকৰি পূৰা ফিক্স কৰি দিম। বন্ধুসকল, কেতিয়াও সেনেকুৱা ফ্ৰডত নপৰিব। মই ৰিচেণ্টলি মোৰ এজন ফ্ৰেণ্ড পৰিছে সেনেকুৱা ফ্ৰডত, 1 লাখ টকা খুজিছে চাকৰি বুলি ফিক্স অইল কোম্পানীত আবুধাবিত, আপোনাৰ দৰমহা বুলি তাৰ হ'ব মোটামুটি 12 লাখ টকা ইণ্ডিয়ান কাৰেঞ্চি, গাড়ী ফ্ৰী, ঘৰ ফ্ৰী, বহুত লোক দি দিছে তাক, সিও পাগল হৈ গৈছে বেচাৰা, সি ইঞ্জিনিয়াৰ হয় এটা একচুৱেলি, সি লগালক 1 লাখ টকা দিছে, টকাৰ অভাৱ নাই, বহুত ধনী মানুহ, ভাবিছে 1 লাখ টকা যায়, 20 লাখ টকা দৰমহা, 1 লাখ টকা গ'লে কি ঘটি আছে, 1 লাখ টকা লগালক, একাউণ্টত ভৰাই দিছে। তাৰপিছত কণ্টেক্ট কৰেহে কৰে, কণ্টেক্ট কৰেহে কৰে, সেইফালৰ পৰা মেইল আহে, এইফালৰ পৰা মেইল আহে, সেইফালৰ পৰা মেইল আহে, এইফালৰ পৰা মেইল আহে, তথাপি মানে কি বস্তুটো ফুলফিল হোৱা নাই। এবাৰ ইফালৰ পৰা কণ্টেক্ট হয়, সেইফালৰ পৰা বস্তুটো ফুলফিল হোৱা নাই, লাষ্টত কি হ'ল, টকাখিনি ল'ৰাজনৰ মাৰ গ'ল, টকাখিনি ঘূৰাই নাপালে। তো গতিকে সেনেকুৱা ধৰণৰ ফ্ৰডো নকৰিব। আপোনালোকে যদি কিবা চান্স পায়, কিবা মেইল পায়, মোৰ লগত ডিছকাছ কৰিব পাৰে, কাৰণ এই বিষয়ত মোৰ অকণমান এক্সপিৰিয়েঞ্চ আছে,
সেই এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা আপোনাক কৈ আছোঁ। মোৰ কমেণ্টছ লিখিব পাৰে, মোৰ ফোন নম্বৰ দি আছে, হোৱাটছএপত আপুনি কণ্টেক্ট কৰিব পাৰে যে মই এনেকুৱা এনেকুৱা মেইল আহিছে, এনেকুৱা এনেকুৱা কণ্টেক্ট কৰিছে মানুহে, কিবা ফ্ৰড নেকি মোক জনাব নেকি, মই নিশ্চয় হেল্প কৰিম আপোনালোকক। গতিকে মই আপোনাক এইটোৱে ৱাৰ্নিং দিছোঁ, ফ্ৰড কেছত নপৰিব বা কাকো পইচা নিদিব। যদি আপোনাৰ এলিজিবিলিটি আছে, আপোনাৰ যদি স্কিল আছে, আপুনি নিশ্চয় চাকৰি পাব। গতিকে এই দুটা পদ্ধতি আপুনি ফ'ল' কৰক, এটা হৈছে অনলাইন, এটা হৈছে অফলাইন। অনলাইনৰ হ'লে আপোনাৰ এটকাও নালাগে, আপোনাৰ কষ্ট কৰিবও নালাগে, ঘৰত বহি আপুনি এপ্লাই কৰক। হয়তো আপোনাৰ এক বছৰ লাগিব পাৰে, দুই বছৰ লাগিব পাৰে, তিনি বছৰ লাগিব পাৰে, যদি আপোনাৰ ধৈৰ্য আছে পাই যাব। আৰু যদি আপোনাৰ অতি সোনকালে চাকৰি লাগে বা আপুনি লাভটো আজমাব বিচাৰিছে বা টকাৰ আপোনাৰ অভাৱ নাই, লটাৰী খেলাত ডেন্স মাৰিব বিচাৰিছে, তেতিয়া আহি যাওক, কথা নাই। 1,00,000 টকা যদি আছে আপোনাৰ আহি যাওক, ভিজা এপ্লাই কৰক, আজি চাকৰিৰ কাৰণে এয়াৰ টিকেট আপোনাৰ বুক কৰক, বাকীখিনি হেল্প মই কৰিম, ঠিক আছে। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই বহুত ভাল পাইছে আৰু বহুত উপকাৰ হ'ব আপোনালোকৰ। প্লিজ লাইক বাটনটো এটলিষ্ট টিপি দিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ছাবস্ক্ৰাইব কৰাৰ পিছত এটা সৰু বেলৰ বাটন আছে ছাইডত, বেলৰ বাটনটো দবাই দিব। তেতিয়া কি হ'ব, নেক্সট টাইম মই আকৌ যেতিয়া আপোনালোকৰ কাৰণে ভাল ভিডিঅ' লৈ আহিম, কেনেকৈ ডুবাইত থাকিব পাৰি, কেনেকৈ ডুবাইত থাকিব নোৱাৰি, কেনেকৈ পাছপৰ্ট এপ্লাই কৰিব পাৰি, কেনেকৈ ভিজা এপ্লাই কৰিব পাৰি, আৰু বহুত টপিকছ আছেতো, আপোনালোকে ডাইৰেক্টলি গম পাই যাব, আপোনালোকৰ এটা নটিফিকেশ্যন গুচি যাব। সেইকাৰণে বেল বাটনটো দবাব, ছাবস্ক্ৰাইবো কৰিব, ঠিক আছে। আশা কৰিছোঁ মোৰ এই আপোনাৰ ভিডিঅ'টো চাই পিনে আপোনালোকে বহুত ভাল পাইছে, ধন্যবাদ।